Bhakratunda Mahakayam Suryakotishama Prabham Nirvighinam Kurume Dev Sarvakaresu Sarvada. নমস্কাৰ। বৈদিক এষ্ট্ৰলজি আছামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 20 আঘোণ বৃহস্পতিবাৰ 1437 ভাস্কৰাব্দ, ইংৰাজীৰ 7 ডিচেম্বৰ 2023 চন, আজি ভাৰতীয় 16 আঘোণ। আজি সূৰ্যোদয় 8:06:01 সূৰ্যাস্ত 4:29:03 আৰু আজি ব্ৰহ্ম মুহূৰ্তৰ সময় হ'ল সূৰ্যোদয় ঠিক 48 মিনিট পূৰ্বৰ সময়খিনি। এই সময়তে যোগ সাধনা, জপ তপ আৰু বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আজিৰ তিথি হ'ল কৃষ্ণ দশমী তিথি, 2:48:46 পৰ্যন্ত। আজিৰ নক্ষত্ৰ হ'ল হস্তা, অহোৰাত্ৰ থাকিব। আৰু আজিৰ যোগ আয়ুষ্মান, 11:34:27 আৰু আজি কৰণ হ'ল বনিষ্কৰণ। আয়ুষ্মান অৰ্থাৎ দীৰ্ঘ সময় ধৰি শুভ ফল প্ৰদান কৰা যোগ, অৰ্থাৎ আজিৰ জন্মজাতকৰ দীৰ্ঘায়ু হয় আৰু কোনো শুভ কামৰ ক্ষেত্ৰত হাত দিলে আজি দীৰ্ঘ সময় ধৰি এই শুভ ফল লাভ পোৱা যায়। আৰু এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি আৰু মংগল বহি আছে বৃশ্চিক ৰাশিত, বুধ বহি আছে ধনুক ৰাশিত, বৃহস্পতি বহি আছে মেষ ৰাশিত, শুক্ৰ বহি আছে তুলা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, ৰাহু বহি আছে মীন ৰাশিত, কেতু বহি আছে কন্যা ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে কন্যা ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব কন্যা ৰাশি, শূদ্ৰবৰ্ণ, মতান্তৰী বৈশ্যবৰ্ণ, দেৱগণ, মহিষৰ অস্থি, বায়ুযোগ, অষ্টোত্তৰী বুধ, বিংশোত্তৰী চন্দ্ৰৰ দশা। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেইছা যোগ, মৰণত দুখ নাই। যোগিনী আজি উত্তৰত 2:47:46 যত অগ্নিকোণত। আজি যাত্ৰা নাই, মাধকদা দুখ আছে 2:47:46 যত মধ্যম, দক্ষিণত যাত্ৰা নাই। আৰু যিহেতু আজি বৃহস্পতিবাৰ, কোনো যাত্ৰাত যদি যাব লগা হয় তেনেহ'লে কেইটামান মুখত জিৰা দিয়ক আৰু যাত্ৰা মংগলৰী মন্ত্ৰটো এবাৰ জপ কৰি শুভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনাৰ যাত্ৰা শুভ হ'ব। আজিৰ শুভকৰ্ম নাই। খাদ্যত আজি কলম শাক, 2:48:46 যোৱাত উৰহি খোৱা নিষেধ। আজিৰ কালবেলাৰ সময় হ'ল 2:22:22:17:25 আৰু আজি কাল ৰাতি নিশা 12:25:25 পৰ্যন্ত। গতিকে বৰ্জন কৰক সকলো শুভ কাৰ্যৰ ক্ষেত্ৰত এই কালবেলা আৰু কাল ৰাতিৰ সময়খিনি। আজিৰ অমৃত যোগ হ'ল 7:34 পুৱাৰ ভাগত আৰু 1:06:30 আৰু নিশা 5:27:08:05 11:34:55 আৰু 4:50 শেষ নিশা 5:58 এই অমৃত যোগ আছে। গতিকে সকলো মাংগলিক কাৰ্য, শুভ কাৰ্য, দীৰ্ঘ ভ্ৰমণৰ ক্ষেত্ৰত অতি শুভ যোগ। আৰু আজি দশমীৰ একদিষ্ট সন্দিবন, আজি দিহিং নমাতি সত্ৰত নাজিৰা সৰ্বসিদ্ধিদেৱৰ তিৰুভাৱ তিথি। আৰু এতিয়া চাওঁহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজিৰ ৰাশিফল। মেষ উত্তম বন্ধু লাভ, বৃষ প্ৰেমত আনন্দ, মিথুন ছাত্ৰ ছাত্ৰীৰ শুভ, কৰ্কট কৰ্মচাৰী মহিলাৰ আনন্দ, সিংহ কৰ্মক্ষেত্ৰত পদোন্নতি, কন্যা বিবাহৰ আয়োজন, তুলা চুটি ভ্ৰমণ সফল, বৃশ্চিক গীত মাতত সুনাম, ধনু নতুন বস্ত্ৰ পৰিধান, মকৰ মনৰ আশা পূৰ্ণ, কুম্ভ হাতলৈ ধন আহিব, মীন শিল্পীৰ সুনাম। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।